Hello guys, welcome to Next Gen Creatives Assam. So আজি বন্ধুসকল মই আপোনাক দেখুৱাম আপুনি এটা প্ৰফেশনাল পাৱাৰপইণ্ট প্ৰেজেন্টেশন কেনেকৈ বনাব পাৰে বহুত ইজিলি বনাব পাৰিব আপোনাক মই মানে কাস্টম নিজৰ হাতেৰে বনাই দেখুৱাম প্লাস AI ইউজ কৰি কেনেকৈ উইদিন মিনিটছতে বনাব পাৰে হেইটো আপোনাক দেখুৱাম এটা পাৱাৰপইণ্টটো মানে আমি যদি স্কুলত কিবা প্ৰজেক্ট কৰি আছো বা আমি যদি কৰ্পোৰেটত আছো বা ওয়াৰ্কিং প্ৰফেশনাল হয় প্ৰেজেন্টেশন আমাক বনাব মানে লগা হৈয়ে থাকে কাৰণ মুখেৰে বুজোৱাটো এটা বেলেগ কথা আৰু ভিজুৱেলি যদি কাৰবাক বুজায় বেছি ভালকে বুজে সো পাৱাৰপইণ্ট আমাৰ লাইফত ইউজ হয় সো আজি মই আপোনাক দেখুৱাম সো কেনেকৈ বনাব পাৰিব আপুনি একদম সিম্পল আছে আপুনি এবাৰতে গম পাই যাব দেখুৱালে সিম্পলি আপুনি গুগলটো খুলি ল'ব আপোনাৰ মোবাইলত বা ল্যাপটপত যত আপোনাৰ মানে যোনটো আপোনাৰ अवेलेबल আছে আৰু সিম্পলি সাৰ্চ কৰিব Canva সো আপুনি মোৰ যদি আগৰ ভিডিওস কেটা চাইছে আপুনি গম পাই মই Canva টো সবতছে বেছি প্ৰিফাৰ কৰো পাৰ্সোনালি কাৰণ গুটেখিনি বস্তু তাত আছে গ্ৰাফিক ডিজাইনিং ৰিলেটেড সো সবতছে ফাৰ্স্টত আপুনি লিংক পাই যাব Canva ইন্ডিয়া বুলি পেলাই আপুনি লিংকটোত ক্লিক কৰি দিব তাৰ পিছত আপোনাৰ মেইল দি পেলাই আপুনি লগইন কৰিব লাগিব আপুনি ৰাইট সাইডত চাব পাৰে লগইন অপচন আছে সো আপুনি লগইন কৰি ল'ব যেহেতু মোৰ ল্যাপটপটোত মোৰ মেইলটো অলৰেডি দিয়া আছে সো হেকাৰণে লগইন প্ৰেছ কৰাৰ লগে লগে লগইন হৈ আছে বাট আপোনাৰ কি হ'ব পাৰে আইডি পাসওয়ার্ড খুজিব পাৰে সো আপুনি আইডি পাসওয়ার্ডটো আপোনাৰ দি দিব সো আই থিংক অলপমান ওয়াইফাইটো স্লো আছে বাট নো প্ৰবলেম ওপেন হৈ যাব ওকে গাইস সো আপোনাৰ হোম পেজটো খুলি গৈছে Canva এতিয়া সাৰ্চ বাৰ এটা আছে সো আমি সিম্পলি আমাক প্ৰেজেন্টেশন বনাব লাগে সো আপুনি তলত চাব পাৰে এনেকাকে আপোনাৰ বহুতখিনি আছে টেমপ্লেটস আছে ম্যাজিক লেয়াৰ্স প্ৰেজেন্টেশন সোশ্যাল মিডিয়া মুঠতে ইয়াত আপুনি বহুত কিবা কিবি কৰিব পাৰে সো আমাক কি লাগে প্ৰেজেন্টেশন লাগে তো সিম্পলি আপুনি প্ৰেজেন্টেশনত ক্লিক কৰিলে হ'ল বা আপুনি যদি প্ৰেজেন্টেশন বিচাৰি পোৱা নাই আপুনি যদি মোবাইলত কৰি আছে তেনেকৈ নাহিবও পাৰে সিম্পলি আপুনি টেমপ্লেটস বুলি অপচন এটা পাব টেমপ্লেটস বুলিত আগত মানে টেমপ্লেটছত ক্লিক কৰি ল'ব তাৰ পিছত আপুনি সাৰ্চ কৰিলে হ'ল যে ইয়াত প্ৰেজেন্টেশন আছে ন সো প্ৰেজেন্টেশন বুলি সাৰ্চ কৰি দিব এটা সাৰ্চ কৰাৰ লগে লগে আপোনাক দেখিব পাইছে বহুতখিনি আপোনাৰ প্ৰেজেন্টেশন টেমপ্লেটসবোৰ খুলি গৈছে আপোনাৰ এটোৱে চাব পাৰে মই জুম কৰি দিছো 12টা পেজ আছে ইয়াত সো এটো আছে প্লাস এটো আপুনি চাব পাৰে যোনটো মই দেখাই আছো এটো পেইড ভাৰ্জন হয় ঠিক আছে এই টেমপ্লেটটো মানে আপোনাৰ ফ্ৰী অফ কষ্ট নহয় এটো ইউজ কৰিলে আপুনি সাবস্ক্ৰিপচন ল'ব লাগিব বাট এটো চাব পাৰে আপুনি এটো ফ্ৰী অফ কষ্ট হয় ইয়াত একো পইচা নালাগে অলৰেডি আপোনাৰ টেমপ্লেটস বনাই থোৱা আছে এতিয়া মেটাৰ কৰে যে আপুনি কোনটো টপিকৰ ওপৰত বনাই আছে প্ৰেজেন্টেশন যদি স্কুলত হয় তেনে কিবা এটা টপিক হ'ব পাৰে ফটোসিনথেসিস হ'ব পাৰে বা ম্যাথছৰ যদি কিবা হ'ব পাৰে কিবা এটা ভাবিলক ফ্ৰেকশন লৈ লৈছে বা যদি ইংলিশৰ হয় তেনেকে হাউ টু লাৰ্ন ইংলিশ বুলি প্লে এটা টপিক লৈ পেলাই আপুনি প্ৰেজেন্টেশন কৰিব পাৰে সো টপিক যি হয় আপুনি ল'ব পাৰে আৰু টপিকটো ইয়াত আপুনি চাব মানে কৰিব পাৰে আৰু যদি আপুনি লিখে ডিজিটেল মাৰ্কেটিং বুলি প্ৰেজেন্টেশন আছে ডিজিটেল মাৰ্কেটিং প্ৰেজেন্টেশন সিম্পলি যদি সাৰ্চ কৰে হেইটো টপিকৰ ওপৰত আপুনি পাই যাব আপোনাৰ যোনটো স্লাইড হয় বা যোনটো আপোনাৰ প্ৰেজেন্টেশন হয় টপিকৰ হিচাপত আপুনি পাই যাব সো যোনটো ভাল লাগে এটা ক্লিক কৰি ল'ব আৰু তাৰ ওপৰতে যি টেক্সট দিব লাগে আপুনি এডিট কৰিব পাৰে এটা যদি আপুনি টেক্সট কি লিখিব লাগে হেটো নাজানে তেনে আপুনি সিম্পলি ChatGPT ইউজ কৰিব পাৰে ফৰ এক্সাম্পল মই একদম ফটোকে আপোনাক দেখাই দিছো ChatGPT আপুনি ওপেন কৰি ল'ব ফাৰ্স্টৰ লিংকটো আপুনি ক্লিক কৰিব মোবাইলত কৰি আছে নে ল্যাপটপত কৰি আছে নো প্ৰবলেম ফাৰ্স্ট লিংকটো আপুনি ক্লিক কৰিব তাৰ পিছত আপুনি টপিকটো লিখি দিব যেনেকা মই কৈছিলো টপিকটো আছিল ডিজিটেল মাৰ্কেটিং সো আমি লিখি দিম ইউ আৰ এ PowerPoint presenter okay সো এটা ৰোল দি দিছো আৰু যদি আমাক কিবা ডিজাইন কৰিব লাগে পোষ্টাৰ বনাব লাগে আমি তাক ৰোল কি দিও ইউ আৰ এ গ্ৰাফিক ডিজাইনাৰ বুলি দিও যদি আমাক হেলথৰ কিবা খুদিব লাগে ইউ আৰ এ ফিটনেস ট্ৰেইনাৰ বা ডক্টৰ বুলি প্লাই দিও সো আমি এক প্ৰেজেন্টেশন বনাব লাগে ন এই কাৰণে ইউ আৰ এ PowerPoint presenter বা আগতে আপুনি প্ৰফেশনাল দিব পাৰে ওকে সো আমি এটা ৰোল দি দিলো এতিয়া my topic is
ডিজিটেল মাৰ্কেটিং। চ' এইটো হয় আমাৰ টপিক। আপোনাৰ যোনটো টপিক হয় সেইটো টপিক আপুনি লিখি দিব পাৰে। I want to create a presentation on this topic. Okay. Presentation. Okay. On this topic. So give me content for এতিয়া আপোনাক যেইটা স্লাইড লাগে, ভাবি লওক আপুনি 5টা স্লাইডৰ প্ৰেজেণ্টেশ্যন বনাব বিচাৰিছে, তেনে আপুনি 5 পেজেছ লিখিব পাৰে। যদি আপুনি বেছি বনাব বিচাৰিছে বেছি বনাই দিব পাৰে, আৰু যদি আপোনাৰ মাইণ্ডত কিবা এক্সট্ৰা আছে বস্তু, তেনে সেইটো আপুনি এড কৰিব পাৰে। অ'কে। চ' আপুনি চিম্পলি যদি চাৰ্চ কৰি দিয়ে এইটো টপিকটোৱে, আপুনি দেখি পাব একদম স্লাইডৰ হিচাপত আপোনাৰ দি দিছে। স্লাইড 1ত ইন্ট্ৰডাকশ্যন থাকিব লাগিব আৰু কণ্টেণ্টটো দি দিছে। চ' আপুনি চিম্পলি ইয়াৰ পৰা লৈ পেলাই কপি পেষ্ট কৰিলে হ'ল। এটা এনে দেখাই দিছোঁ, ইন্ট্ৰডাকশ্যন টু ডিজিটেল মাৰ্কেটিং ন। চ' এই বস্তুটো যদি আপুনি কপি কৰে, আৰু ভাবি লওক এইটো স্লাইড আমি ফাৰ্ষ্ট স্লাইডটো আমি চিলেক্ট কৰিলোঁ। অ'কে। তাৰপিছত কাষ্টমাইজ দিছ টেমপ্লেট বুলি আছে, তাতে চিলেক্ট কৰি ল'ব। এতিয়া আপোনাৰ যোনটো পাৱাৰ পইণ্ট আছিলে সেইটো আপুনি এডিট কৰিব পাৰিব। চাব পাৰে ৱেলকাম টু ডিজিটেল মাৰ্কেটিং আছে, বাট আমি কি কপি কৰিছিলোঁ, ইন্ট্ৰডাকশ্যনটো ন। চ' এইটোৰ জেগাত আপুনি ইন্ট্ৰডাকশ্যন টু ডিজিটেল মাৰ্কেটিং বুলি আহি যাব। চ' এতিয়া আপুনি ইয়াৰ পৰা ছেভটো এনেকুৱাকৈ এডজাষ্ট কৰি ল'ব পাৰে। এতিয়া ৱেলকামটো আছে, আমি ৱেলকাম নালাগে আমাক, আমি ডিলিটো কৰি দিব পাৰোঁ এনেকৈ। জাষ্ট ক্লিক কৰি পেলাই ডিলিট কৰি দিলে হৈ গ'ল। আপুনি চালেনে? আপুনি ইয়াত যদি কিবা এডিট কৰিব আছে, হোম যদি নালাগে, এবাউট আছ এইবিলাক যদি নালাগে, চিম্পলি আপুনি ক্লিক কৰিব, ডিলিটৰ অপশ্যন পাব, ডিলিট। তেনেকুৱাকৈ আপুনি কপি পেষ্ট কৰিব পাৰে। এইটো আছিলে ফাৰ্ষ্ট স্লাইড। ছেকেণ্ড স্লাইড আপুনি তলত চাব পাৰে, ফাৰ্ষ্ট, ছেকেণ্ড, থাৰ্ড, ফ'ৰ্থ আছে। তেনেকেই ছেকেণ্ড স্লাইডত আমাৰ ChatGPTৰ পৰা এইটো হোৱাট ইজ ডিজিটেল মাৰ্কেটিং, এনেকৈ গোটেইখিনি লৈ আপুনি কপি পেষ্ট কৰিব পাৰে। চ' এইটো হৈ গ'ল গাইজ, এনেকুৱাকৈ আপুনি আপোনাৰ গোটেই প্ৰেজেণ্টেশ্যনটো বঢ়িয়াকৈ বনাই ল'ব পাৰে। তাৰপিছত ভাবি লওক আপোনাৰ প্ৰেজেণ্টেশ্যন লাষ্টৰলৈকে আপুনি বনালে, গোটেই স্লাইড হৈ গ'ল। তাৰপিছত আপুনি কি কৰিব পাৰে, এনিমেট বুলি আছে, কিবা যদি আপোনাক এনিমেশ্যন ইউজ কৰিব লাগে, ফৰ এক্সাম্পল চাব হা, ইনক্ৰিজ ব্ৰেণ্ড এৱাৰনেছ আছে, এইটোক আমাক মানে অকণমান এনিমেশ্যন কৰিব লাগে। চ' যদি ইয়াত লেফ্ট ছাইড আপুনি চাব পাৰে বহুতখিনি এনিমেশ্যন আছে, সেইটো চাওক, চাইছেনে? এনেকুৱাকৈ যদি আপুনি অন কৰে এনেকুৱাকৈ খুলি যাব। চ' এনেকুৱাকৈ আপুনি যোনটো এনিমেশ্যন আপোনাক ভাল লাগে সেইটো আপুনি ইউজ কৰিব পাৰে। যেনেকৈ আমাৰ ফাৰ্ষ্ট পেজ আছিলে, আমাক এইটো অকণমান এনিমেশ্যন ষ্টাইলত লাগে, এনেকুৱাকৈ আহিব লাগে, নে এটাকৈ আহিব লাগে, এনেকুৱাকৈ টাইপিং ষ্টাইলত। চ' সেইটো আপুনি ইয়াত এনিমেশ্যন দিব পাৰে। অ'কে। চ' গোটেইখিনি শ্লাইডত যদি আপুনি এনিমেশ্যন দিব পাৰে, সেইটোও দিব পাৰে। তাৰপিছত আপুনি এতিয়া চাব কেনেকৈ, আপুনি চিম্পলি আপুনি চাগে দেখি পোৱা নাই, মই আপোনাক দেখাই আছোঁ। আপোনাৰ এটা ৰাইট কৰ্নাৰত আপোনাৰ এটা ভিউ বুলি পেলাই অপশ্যন এটা থাকে, তাতে যদি আপুনি ক্লিক কৰে, আপোনাৰ কি হ'ব, এনেকুৱাকৈ ডাঙৰকৈ প্ৰেজেণ্ট হৈ যাব। চ' আপুনি যদি এনেকৈ প্ৰেজেণ্ট কৰি থাকে, ক'ৰবাত যদি আপুনি ডাঙৰ স্ক্ৰীণত প্ৰেজেণ্ট কৰি আছে, কৰিব পাৰে। চ' এনেকুৱাকৈ আপোনাৰ চেঞ্জ হৈ গৈ থাকিব গোটেইখিনি শ্লাইডটো। চ' জাষ্ট কপি পেষ্ট যদি কৰে, আপোনাৰ গোটেইখিনি কাম ইজিলি হৈ যাব। আৰু যদি আপুনি AI দি বনাব বিচাৰিছে, মানে বেলেগ প্লেটফৰ্মত, যে আপোনাৰ কোনো কষ্টই নালাগে, জাষ্ট প্ৰম্পট দিলে আৰু আপোনাৰ প্ৰেজেণ্টেশ্যন বনি গ'ল, তেনে মই নেক্সট ভিডিঅ'ত আপোনাক দেখাম সেইটো কেনেকৈ কৰিব লাগে। মই আপোনাক টুলটো, এটা AI টুল আছে যোনটো দি আপুনি একদম ইজিলি আপুনি প্ৰেজেণ্টেশ্যন বনাব পাৰে। জাষ্ট যেনেকৈ আমি ChatGPTক প্ৰম্পট দিছিলোঁ ন, তেনেকৈ অকল লিখি দিলেই হৈ গ'ল, বাকী প্ৰেজেণ্টেশ্যন নিজে বনি আহি যাব। চ' সেইটো চাবৰ কাৰণে আপুনি নেক্সট ভিডিঅ'ৰ কাৰণে ৱেইট কৰিব লাগিব। সেইকাৰণে নেক্সট জেন ক্ৰিয়েটিভ আছাম চেনেলটো আপুনি ফ'ল' কৰি থ'ব। মই আপোনাক বহুত ধুনীয়াকৈ দেখাই দিম যে AI ইউজ কৰি উইদিন মিনিটছত আপুনি কেনেকৈ প্ৰেজেণ্টেশ্যন বনাব পাৰে। চ' আই হোপ আজি ভিডিঅ'টো ভাল পালে। চ' এনেকুৱাকৈ মোক মৰম দি থাকিব ছ'চিয়েল মিডিয়াত, প্লাছ আপুনি ইউটিউবতো ফ'ল' কৰিব পাৰে, ছাবস্ক্ৰাইব কৰিব পাৰে আৰু মুঠতে। চ' থেংক ইউ ভেৰি মাছ।